ছাত্রছাত্রীসকল আজিৰ এই ভিডিওটো 2000ৰ পৰা 2022 চনলৈ মেট্ৰিক পৰীক্ষাত অহা বাক্য পৰিৱৰ্তন কৰা যিমান কেইটা আহিছিলে উত্তৰৰ সৈতে আজিৰ এই ভিডিওটো আমি লৈ আহিছোঁ তোমালোকৰ বাবে। এতিয়া মেট্ৰিক পৰীক্ষাত প্ৰায়ে বাক্য এটা দিয়ে, বাক্যটো দিয়াৰ পিছত বাক্যটো কয় যে সৰল বাক্যলৈ দিয়া, মিশ্ৰ বাক্যলৈ নিয়া বা যৌগিক বাক্যলৈ নিয়া। গতিকে এনেকুৱা ধৰণে বাক্য পৰিৱৰ্তন কৰিবলৈ দিয়ে। গতিকে 2009 চনত আহিছিল, মিশ্ৰ বাক্যলৈ নিবলৈ দিছিল। এক নম্বৰত দিছিলে কিতাপ পঢ়াৰ সময়ত হাই উৰুমি নকৰিবা। গতিকে এইটো যদিহে আমি মিশ্ৰ বাক্যলৈ নিওঁ তেতিয়া লিখিবা, যেতিয়া কিতাপ পঢ়া তেতিয়া হাই উৰুমি নকৰিবা। 2 নম্বৰ, বুঢ়া মানুহজন দোকানলৈ আহিছিল, তেওঁ এডাল লাখুটি কিনিছিল। গতিকে এইটো আমাক মিশ্ৰ বাক্যলৈ নিবলৈ দিছিল, 2014 চনত আহিছিলে। গতিকে এনেদৰে লিখিব লাগিব, বুঢ়া মানুহজন দোকানলৈ আহি এডাল লাখুটি কিনিছিল। এতিয়া তোমালোকৰ বহুতৰ মনত যে বাক্যবিলাক কেনেকৈ সৰল বাক্যৰ পৰা মিশ্ৰ বাক্য বা সৰল বাক্যৰ পৰা যৌগিক বাক্যলৈ কেনেকুৱাকৈ পৰিৱৰ্তন কৰে তোমালোকে নিশ্চয় জানিবলৈ বিচৰা। ইয়াৰ বাবে আমি অন্য এটা ভিডিঅ' আগতে আপলোড কৰিছিলোঁ, লিংক ডিছক্ৰিপশ্যনত দি থোৱা আছে। তাত নিয়মবিলাক গোটেই শিকোৱা হৈছে, ভালদৰে বুজাই দিয়া হৈছে। ডিছক্ৰিপশ্যনত থকা লিংকসমূহত ক্লিক কৰি চাই ল'বা, যদি বিচাৰি নোপোৱা কমেণ্ট কৰি সুধিবা। তাৰপিছত 2003 চনৰ মেট্ৰিক পৰীক্ষাত আহিছিল, যৌগিক বাক্যলৈ নিব দিছিল। বাক্যটো আছিল, ল'ৰাটো ভাত খাই স্কুললৈ গ'ল। এই বাক্যটো তোমালোকক যৌগিক বাক্যলৈ নিবলৈ দিছিল। কেনেদৰে লিখিব লাগিব, ল'ৰাটো ভাত খালে আৰু স্কুললৈ গ'ল। কুৱেশ্যন আনচাৰবিলাক পাবলৈ আমাৰ পেইড টেলিগ্ৰাম গ্ৰুপত জইন কৰিব পৰা। জইন কৰিবলৈ তোমালোকে প্ৰথমতে প্লে ষ্টোৰৰ পৰা টেলিগ্ৰাম এপ্লিকেশ্যনটো ডাউনলোড কৰি ৰেজিষ্টাৰ কৰি ল'ব লাগিব। ডেছক্ৰিপশ্যনত দি থোৱা লিংকটোত ক্লিক কৰি, এই লিংকটোত ক্লিক কৰি মাত্ৰ টকা যদি আপোনালোকে পে' কৰে গুগল পে' পে'টিএম আদিৰ পৰা, যিটো নাম্বাৰ আপোনালোকে ৰেজিষ্টাৰ কৰাৰ সময়ত দিয়ে সেই নাম্বাৰটোত হোৱাটছআপ মেছেজ বা টেক্সট মেছেজত পে' কৰাৰ পিছত এনেকুৱা ধৰণে মেছেজ আহিব, ইয়াত দিয়া লিংকটোত ক্লিক কৰি তোমালোকে জইন হ'ব। তাৰপিছত 2004 চনত আহিছিলে, সি কামটো কৰি লৰালৰিকৈ গুচি গ'ল। এইটো যৌগিক বাক্যলৈ নিবলৈ দিছিল। গতিকে এনেদৰে লিখিবা, সি কামটো কৰিলে আৰু লৰালৰিকৈ গুচি গ'ল। তাৰপিছত 3 নম্বৰ, ল'ৰাজন দুখীয়া হ'লেও সৎ, 2006 চনত আহিছিল আৰু যৌগিক বাক্যলৈ নিবলৈ দিছিল। গতিকে এনেদৰে লিখিব লাগিব, ল'ৰাজন দুখীয়া কিন্তু সৎ। তাৰপিছত 2010 চনত আহিছিল, তেওঁ বুঢ়া হ'লেও গাত শক্তি আছে। এনেদৰে লিখিবা, তেওঁ বুঢ়া তথাপি গাত শক্তি আছে। তোমালোকক যদি ইয়াৰে PDFসমূহ লাগে আমাৰ পেইড টেলিগ্ৰাম গ্ৰুপত জইন কৰি ল'ব পৰা, লিংকসমূহ ডেছক্ৰিপশ্যনতে দি থোৱা আছে। তাৰপিছত 2005 চনত আহিছিল, সৰল বাক্যলৈ নিবলৈ দিছিল। 1 নম্বৰ, মই যেতিয়া পঢ়োঁ সি তেতিয়া খেলে। এই বাক্যটো সৰল বাক্যলৈ নিবলৈ দিছে। এনেদৰে লিখিবা, সৰল বাক্যলৈ লিখিলে মই পঢ়াৰ সময়ত সি খেলে। তাৰপিছত 2008 চনত আহিছিলে, ল'ৰাটোৱে ভাত খালে আৰু স্কুললৈ গ'ল। এইটো তোমালোকক সৰল বাক্যলৈ নিবলৈ দিছিল। এনেদৰে লিখিবা, ল'ৰাটোৱে ভাত খাই স্কুললৈ গ'ল। তাৰপিছত 3 নম্বৰ, আমি যেতিয়া খেলোঁ সি তেতিয়া পঢ়ে। এইটো সৰল বাক্যলৈ নিবলৈ দিছিল, 2008 চনতে আহিছিল এইটো। গতিকে এনেদৰে লিখিবা, আমি পঢ়াৰ সময়ত সি খেলে। তাৰপিছত সৰল বাক্যলৈ নিবলৈ দিছিল 2009, লগতে 2015 চনত এইটো আহিছিলে, যিজন লোক অকৃতজ্ঞ তেওঁক কোনেও ভাল নাপায়। গতিকে এইটো যদি সৰল বাক্যলৈ নিয়া এনেদৰে লিখিব লাগিব, অকৃতজ্ঞ লোকক কোনেও ভাল নাপায়। 5 নম্বৰ, মই যেতিয়া খাওঁ তাই তেতিয়া আহে। এইটো 2010 চনত আহিছিল। এনেদৰে লিখিবা, মই খোৱা সময়ত তাই আহে। 2011 চনত আহিছিল, সৰল বাক্যলৈ নিবলৈ দিছিল, পানী যেতিয়া গোট মাৰে তেতিয়া বৰফ হয়। এইটো যদি সৰল বাক্যলৈ নিব নিয়া হয় তেতিয়া এনেদৰে লিখিব লাগিব, পানী গোট মাৰিলে বৰফ হয়। তাৰপিছত চোৱা 7 নম্বৰ, যি ছাত্ৰই শিক্ষক সন্মান নকৰে তাৰ শিক্ষা বৃথা। গতিকে 2012 চনত আহিছিল, এনেদৰে লিখিবা, শিক্ষক সন্মান নকৰা ছাত্ৰৰ শিক্ষা বৃথা। তাৰপিছত 2013 চনত আহিছিলে এইটো, যি মানুহে দেশক ভাল নাপায় তেওঁৰ জীৱন বৃথা। গতিকে এনেদৰে লিখিবা, দেশক ভাল নোপোৱা মানুহৰ জীৱন বৃথা। 2016 চনত আহিছিল, সৰল বাক্যলৈ নিবলৈ দিছিল, যিসকলে ব্যাকৰণ মনপুতি পঢ়ে তেওঁলোকে ভাষাটো ভালকৈ জানে। সৰল বাক্যত লিখিলে এনেদৰে লিখিবা, ব্যাকৰণ মনপুতি পঢ়াজনে ভাষাটো ভালকৈ জানে। 2017 চনত আহিছিল, যিজন লোক অকৃতজ্ঞ তেওঁ ক'তো স্থান নাপায়। গতিকে এনেদৰে লিখিবা, অকৃতজ্ঞ লোকে ক'তো স্থান নাপায়, ক'তো আসন নাপায়। তাৰপিছত আকৌ 2018 চনতে আহিছিল, যদি পৰিশ্ৰম কৰা তেন্তে নিশ্চয় সাফল্য লাভ কৰিবা।
এনেদৰে লিখিবা পৰিশ্ৰম কৰিলে নিশ্চয় সাফল্য লাভ কৰিবা। তাৰপিছত জটিল বাক্যলৈ নিবলৈ দিছিল, 2012 চনত আহিছিল অকৃতজ্ঞ লোকে ক'তো আসন নাপায়, এই বাক্যটো জটিল বাক্যলৈ নিবলৈ দিছিল, এনেদৰে লিখিবা যিজন লোক অকৃতজ্ঞ তেওঁ ক'তো আসন নাপায়। 2 নম্বৰ অসাধু লোকক কোনেও সন্মান নকৰে, 2013 চনত আহিছিল এইটো, গতিকে এনেদৰে লিখিবা যিজন লোক অসাধু তেওঁক কোনেও সন্মান নকৰে। গতিকে এইখিনি আছিল আজিৰ এই ভিডিঅ'টি। তোমালোকক যদি ইয়াৰে PDFটো লাগে ডেছক্ৰিপশ্যনত থকা হোৱাটছআপ নম্বৰটোত ভিডিঅ'টোৰ স্ক্ৰীনশ্বটটো পঠিয়াই দিলে PDFটো আমি দি দিম। আৰু চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিবা। আৰু ব্যাকৰণৰ ভিডিঅ'বিলাক যদি এতিয়ালৈকে চোৱা নাই, আন আন ভিডিঅ'বিলাক লিংক মোৰ ডেছক্ৰিপশ্যনত দি থোৱা আছে, তাত ক্লিক কৰি তোমালোকে চাই ল'বা।